Moscari Aduto Hongbad. Puholo ADC Sukanya Bora Nono Totta. Matrik Manoki Grugi Hoja Hostogot Purisil Poetry Compoti. Horabra Patriku Disilulia, Colonkito Sukanya, Guahati, Kamrupor, Logote, Morikatu as a become Mati Compoti. Compoti Lupot, Matrik Hojasil Manoki Grugi, Matrik Manoki Grugi Hoja Hostogot Purisil, Gute Compoti. Sukanya Nolbari Hon Manoki Sikichala Drakisil Matrik, Horabra Patriku Disilulia. বিভিন্ন প্ৰকাৰে সুকন্যা নিজৰ নামত হস্তগত কৰিছিল মাটি সম্পত্তি মৰিগাঁও সুকন্যাৰ আছে 17 বিঘা দুই লেছা ভূমি গুৱাহাটীৰ হাতিগাঁও দক্ষিণ হৰণিয়া জয়ানকৰ কাহিলিপাৰত আছে সুকন্যাৰ মাটি সম্পত্তি কাৰ্বি আংলঙত থকাৰ সময়ছোৱাতে দুৰ্নীতি কৰিছিল সুকন্যাই বৰ্তমানো আৰক্ষী পোৱা নাই সুকন্যাৰ পাসপোৰ্ট বিচাৰি সিএম ভিজিলেন্সৰ অৰ্থ বিচাৰি পত্ৰ লিখিছে পাসপোৰ্ট অফিচলৈ অবখৰ বিনোদনৰ নামত খৰচ কৰিছিল বৃহৎ পৰিমাণৰ ধন কেবাবাৰো বিদেশ ভ্ৰমণ কৰিছে সুকন্যা জয়নগৰৰ ফ্লেটৰ পৰা উদ্ধাৰ কোটি কোটি টকাৰ সামগ্ৰী 8 লাখ টকীয়া কেবাজোৰ আমদানিকৃত মেখেলা চাদৰ হৈছে জব্দ সুকন্যাই আৰক্ষীক দিয়া নাই কোনো বেংক লকাৰৰ তথ্য সুকন্যাৰ একাউণ্ট থকা তিনি বেংকলৈ ভিজিলেন্সৰ পত্ৰ SBI HDFC PNB আছে সুকন্যাৰ একাউণ্ট কেৱল ধন সম্পত্তিতে সন্তুষ্ট নাছিল সুকন্যা ক্ষমতাৰ বাবে সকলো পৰ্যায় পাৰ কৰিছিল সুকন্যাই মৰানা জুনিয়ৰ কলেজত 9mm pistolor guli hol uddhar brihospotibare kaijalor kakhot pori thoka obosthat sokidare protekhe kore guli tu yar pisote mohabidyalay kotripokhor phalor pra moran arokhik obogoto korale arokhie tinisukar hostonimito bisrok uddhar kora hoise eta bagot uddhar bisrok hamogri hisuguri lankeshor guhai nakor uddhar kora hol bisrok ghotonastholi tinisuki arokhi uposito totonto arambho korise arokhie nichito korane kono totthyo জোহা থেনা সানির বিশ্রণৰ এনআইএ তদন্ত হ'ব কাজৰগাঁও মন্তব্য ডিজিপি জিপি সিংৰ নাম নলুৱাকৈ আলফা স্বাধীনক দিলে প্ৰত্যাহ্বান মোৰ ঘৰ কাহিলি পৰাৰ অফিচ অনুবাৰী সাধাৰণ লোকক হাৰাহাস্তি নকৰি মোৰ সৰলৈ আহক বুলি মন্তব্য জিপি সিংৰ শিবহাগৰৰ বিশ্রণৰ তদন্তৰ দায়িত্ব দিব এনআইএ কেনায়ৰ অসম আৰক্ষীয়ে যুটীয়াকৈ কৰিব তদন্ত জোহাটৰ লগতে শিবহাগৰৰ বিশ্রণৰ দায়িত্ব লৈছে আলফা স্বাধীনে কিংবদন্তি হল ভাৰতীয় ক্রিকেট দলৰ জার্সি নম্বৰ 7 মহেন্দ্ৰ সিং ধোনীক বিসিসিআই জনালে বিশেষ সন্মান এইদৰে আৰু কোনো ক্রিকেটৰ পিঠি দেখা নাযাব জার্সি নম্বৰ 7 7 নম্বৰ জার্সি লৈ বিশেষ সন্মানৰ কথা বিসিসিআই কৰিলে আনুষ্ঠানিকভাৱে ঘোষণা এবাৰো আইপিএলত ধোনীয়ে নেতৃত্ব দিব চেন্নাই সুপাৰ কিংছক আইপিএলত ধোনীৰ পিঠি দেখা যাব জার্সি নম্বৰ 7 এ ধোনীয়ে আইপিএল খেলি থকা সময়তে বিসিসিআইৰ এই সন্মান এই কথা জীৱন্ত কিংবদন্তি হৈ পৰিল মহেন্দ্ৰ সিং ধোনী অসমলা আসনের ভূমি অধিগ্রহণের ক্ষতিপূরণ প্রদানের নামত ধেমাজিত ব্যাপক দুর্নীতি ঢোকাখনার পর মাছ খাওয়া হয়ে ধেমাজি টেলিজানলে পথর মাটি অধিগ্রহণের ক্ষতিপূরণের ধন আত্মসাতর অভিযোগ আটক পি ডব্লিউ ডির সহকারী কার্যবাহী অভিযন্তা সুনীল দলে আর লব সোনোয়াল এই বৃহৎ কেলেঙ্কারি সন্দর্ভত মাছ খোয়ার মইন্টুরাজ কামান আর সিন্টু শইকীয়া নামের দুজন অভিযোগকারী দাখিল করেছিল এজাহার অভিযোগ অনুসরি বাহর ঘরক আর সি সি ঘর এমহলিয়া ঘরক দুমহলিয়া ঘর দেখায় ক্ষতিপূরণ ভুয়াক মুক্তি করা হয়েছিল বিষ্ণুৰ এক নম্বৰ সোণাই খোলাত গাঞ্জা জব্দ কৰা হৈছে এছ এছ বি আৰু আৰক্ষী যৌথ অভিযানত জব্দ হ'ল প্ৰায় 16 কিলো গাঞ্জা এখন স্কুটীত গাঞ্জাখিনি সৰবৰাহৰ চেষ্টা এছ এছ বিৰ টহলদাৰী দলক দেখি স্কুটী এৰি পলায়ন কৰিছিল সৰবৰাহকাৰী টুকীয়া সূত্ৰধৰ উন্নয়ন পৰিষদৰ গঠনৰ দাবী দুটাল হ'ল কোকৰাঝাৰ সৌৰ বি টি আৰ সূত্ৰধৰ যুৱ ছাত্ৰ সন্থা আৰু যুৱ সন্মিলনীৰ যৌথ প্ৰতিবাদী অৱস্থান ধৰ্ণা কাৰ্যসূচী কোকৰাঝাৰ চৰকাৰী উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয় খেলা খেলপথাৰত প্ৰতিবাদী কাৰ্যসূচী দুপৰীয়া 12 বজাৰ পৰা আবেলি 2 বজালৈ ৰূপায়ণ কৰা হয় প্ৰতিবাদী কাৰ্যসূচী লোকসভা নিৰ্বাচনৰ পূৰ্বে সুকীয়া সূত্ৰধৰ উন্নয়ন পৰিষদ গঠনৰ দাবী অন্যথা লোকসভা নিৰ্বাচনৰ সূত্ৰধৰ ৰাইজে উচিত প্ৰত্যুত্তৰ দিব বুলি দিলে সুকীয়াই বৃহস্পতিবাৰৰ দিনটোত উদ্ধাৰ হোৱা বাঘ দুটাৰ শেষকৃত্য সম্পন্ন হৈছে মহানগৰীৰ মানপাৰা শ্মশানত দাহ কৰিলে নাহৰ ফুটুকী বাঘ দুটা এটা নাহৰ ফুটুকী গাহৰিৰ লগতে বি মিহলাই হত্যা কৰিছিল আৰু আনটো নাহৰ ফুটুকী মৰিয়ে মৰিয়ে হত্যা কৰিছিল দুৰ্বৃত্তই জালুকবাৰীস্থিত আয়ুর্বেদিক মহাবিদ্যালয়ের মহারাজা জয়ন্তীর সামরণী অনুষ্ঠানের প্রস্তুতি সংবাদমেলযোগে সদরি করলে আয়ুর্বেদিক মহাবিদ্যালয় কর্তৃপক্ষয় মহারাজা জয়ন্তীর সামরণী অনুষ্ঠান অহা 18-19 আর 20 ডিসেম্বর বর্ণাঢ্য কার্যসূচীরে হব 75 বছর বরকা উপলক্ষে পুরনি সতীর্থর দ্বারা 75খন পতাকা উত্তোলন করা হব আর শহীদ বেদীত শ্রদ্ধাঞ্জলি জানানো হব 20 ডিসেম্বর মহারাজা জয়ন্তীর সামরণী অনুষ্ঠানত কণ্ঠশিল্পী শঙ্কুৰাজ কোঁৱৰ আর আচার্য বৰপাত্ৰয় গীত পরিবেশন করব নদোয়ার সমষ্টি জামুগুৰিৰ হাতত বিজেপি দলক তীব্র সমালোচনা ভূপেন বৰাৰ কংগ্ৰেছে টিকটৰ বাবদ কিমান টকা লয় বিজেপিয়ে সেইটো চিন্তা কৰাৰ পৰিৱৰ্তে মূল্যবৃদ্ধি নিবনুৱা সংস্থাপন আদি বিষয়বোৰত গুৰুত্ব দিয়ক বুলি বিজেপিক কৰিলে কটাক্ষ আনহাতে 1281খন মাদ্ৰাছাক এম ই কৰাক লৈ ভূপেন বৰাই কয় 2000 বিদ্যালয় বন্ধ কৰি 2000খন মদৰ দোকান খুলি অসমলৈ পৰিৱৰ্তন অনা চৰকাৰখনে টেট শিক্ষক অংগনবাড়ী কৰ্মী আদিৰ সমস্যাসমূহৰ বিষয়ে চিন্তা কৰাটোৰ ওপৰতহে গুৰুত্ব দিব লাগে
Moran Sotar Mandami Vidyalayor Adhyaksha Chiranjeev Bhattacharya Greptar Kori Mukuli Kori Diyar Protibad Uttal Moran Nagar Budhbare Egoraki Hoptom Shrenir Chatrik Nirjaton Cholay Budhbare Greptar Hoisil Adhyaksha Chiranjeev Bhattacharya Edin Pisote Adhyakshajonok Mukuli Kori Diyat Raizor Khub Jagirdor Dabor Ghatot Tiwa Janagoshthir Mai Pathala Utsob Udjapon Kora Hoise Parampara Onujayi Lukobaddo Khamor Tale Tale Nritto Git Kori Gaobashiye Lathire Kubai Kubai Mare Dhanor Morona Samproti Jantrikotar Jugot Machinery Morona Morar Poriborte Enekoi Hatampurukhia Parampara Jiyai Rakhiboloi Sokkhom Hoise Gaobashiye Rohar Baropujiyat 31 January Aru 2 Aru 1 2 Aru 3 February Ta Onusthito Hobo Osom Sahitya Sabhar 11 Bishesh Barkhik Odhibeshon Baro Baropujiya Paso Raja Samiti সমন্বয় ক্ষেত্ৰত বাৰবুজিয়া হতদল শাখা সাহিত্য সভাৰ উদ্যোগত অনুষ্ঠিত হ'বলগীয়া এই অধিবেশনখনি শুকুৰবাৰে লাইভটা স্থাপন কৰা হয় পশ্চিম কাৰ্বি আংলঙত জাকৰ পৰা বিচ্ছিন্ন এটা হাতি পোৱালি জেংখা অঞ্চলৰ জনাঞ্চলত মুক্ত বিচৰণ কৰি আছে হাতি পোৱালিটোৱে পোৱালিটো বনাঞ্চললৈ নিবলৈ বন বিভাগে ব্যৱস্থা নোলোৱাৰ অভিযোগ আটক ৰাইজ দুধনৈ ৰেলৰ খুন্দাত নিহত এজন ৰেলৰ পথৰ দাঁতিত উদ্ধাৰ কৰা হৈছে যুবক জনৰ চিহ্ন মুণ্ড সহ মৃতদে নিহত যুবক জন কাৰিপাৰা সারপাহাৰ সাহিন মণ্ডল ঘটনাস্থলী দুধন আৰক্ষী উপস্থিত জুৱাবাতৰ পথৰ ঘটনাত নিহত আহত হৈছে তিনিজন ছাত্র আহত তিনিজন ডনবস্কো ইউনিভাৰ্সিটিৰ ছাত্র আহত দুজনৰ অৱস্থা অতি সংকটজনক ৰৈ থকা ট্ৰাকৰ খুন্দা ৰয়েল এনফিল্ড বাইকৰ অবহৰপ্ৰাপ্ত কাৰ্যবাহী অভিযন্তা সামিৰ আলীৰ ঘৰত চলিছে অভিযান পৰে পৰা গান্ধী বস্তিৰ ঘৰত সিএম ভিজিলেন্সৰ অভিযান আই বহিৰ্ভূত সম্পত্তিৰ বিৰুদ্ধে তালাচী গুৱাহাটীৰ চাৰি ঠাইত আছে সামিৰ আলীৰ বিশাল সম্পত্তি কোইনাবৰা পিছত সামিৰ আলীৰ ঘৰত তালাচী চলালে মুখ্যমন্ত্ৰী দুৰ্নীতি নিবাৰক শাখাই মূল বাসগৃহৰ কাষতে এটা ফ্লেট আছে সামিৰ আলীৰ 2022ত অবসৰ লোৱাৰ পিছতে সৰু মটৰিয়া নিৰ্মাণ কৰিছে এটা অট্টালিকা অভিযানত বহু ভূমিৰ নথি পত্ৰ পাইছে সিএম ভিজিলেন্সৰ দলে সামিৰ আলী সৰু মটৰিয়াৰ লগতে জোনালীত আছে বিশাল পৰিমাণৰ মাটি সম্পত্তি কৰিমগঞ্জত দীৰ্ঘ সময় ধৰি চাকৰি কৰিছিল সামিৰ আলীয়ে 2022 বৰ্ষত কৰিমগঞ্জৰ পৰা অবসৰ লৈছিল অভিযন্তা গৰাকীয়ে কৰিমগঞ্জত কাম কৰি থাকোঁতে নামে বেনামে ঘটিছিল সা সম্পত্তি মানকাসৰ ৰাজৰ চক্ৰৰ বিষয়া কাৰ্যালয়ত উচ্চ বৰ্গৰ সহায়ক আখেৰুজ জামানক নিলম্বন কৰিছে আখেৰুজ জামানৰ বিৰুদ্ধে উচ্চ পৰ্যায়ৰ তদন্তৰ দাবী দল সংগঠনৰ মাটিৰ কাম কাজৰ নামত উৎকোচ লোৱাৰ বাতৰি নিউজ 18 অসম নৰ্থ ইষ্টত সম্প্ৰচাৰ হোৱাৰ পিছতে নিলম্বন দক্ষিণ হালমৰা মানকাসৰ জিলাৰ আয়ুক্ত নিলম্বন কৰিলে কুস্কৰ আখেৰুজ জামানক 2005-06 চনতো চাকৰি জালিয়াতি কৰি নিলম্বন হৈছিল আখেৰুজ জামান একাংশ লোকৰ পৰা চাকৰি দিয়াৰ নামত সৰকাইছিল টকা যোৰহাটত নিশা সংঘটিত হৈছে ৰহস্যজনক বিস্ফোৰণৰ ঘটনা যোৰহাট সেনাচাউনীৰ সন্মুখত বিস্ফোৰণৰ শব্দ শুনা পাই একাংশ লোকে লিচুবাৰী স্থিত সেনাচাউনীৰ প্ৰৱেশদ্বাৰৰ কাষতে এই বিস্ফোৰণ আলফা স্বাধীনে বিস্ফোৰণ ঘটোৱাৰ দাবী পৰেশ বৰুৱাৰ ইটোৰ পিছত সিটো বিস্ফোৰণৰ ঘটনাই কঁপাই তুলিছে ৰাজ্য আলফা স্বাধীনৰ বোমা বিস্ফোৰণক লৈ অঞ্চলজুৰি তীব্ৰ আতংক লিচুবাৰী স্থিত ভাৰতীয় সেনাবাহিনীৰ 41 ছাব এৰিয়া ষ্টেচন ৰূপে পৰিচিত মিলিটাৰী ষ্টেচন চৌহদত বিস্ফোৰণ ইফালে বিস্ফোৰণৰ শব্দক লৈ সেনাই প্ৰকাশ কৰিলে এক বিবৃতি মধ্যপ্ৰাবল্যৰ বিস্ফোৰণৰ শব্দ বুলি নিশ্চিত কৰিছে যোৰহাট সেনাচাউনী বিষয়ে সেনা বাহিনীৰ বোমা বিশেষজ্ঞ আজি পৰীক্ষা কৰে বিস্ফোৰণথলী বিস্ফোৰণৰ উৎস আৰু বৈশিষ্ট্য পৰীক্ষা কৰে শিৱসাগৰৰ বিস্ফোৰণৰ দায়িত্ব স্বীকাৰো আলফা স্বাধীনে কৰিছে সংবাদ মাধ্যমলৈ আলফা স্বাধীনে প্ৰেৰণ কৰিছে বিবৃতি বিজেপি জি পি সিঙক চেলেঞ্জ কৰি বিস্ফোৰণ সংঘটিত কৰা বুলি প্ৰকাশ কৰিছে আলফা স্বাধীনে অসম আৰক্ষী পৈতৃক সম্পত্তিৰ দৰে ব্যৱহাৰৰ অভিযোগ জি পি সিঙৰ বিৰুদ্ধে আনিছে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙক চেলেঞ্জ আলফা স্বাধীনৰ জি পি সিঙৰ নিজৰ কাম কাজেৰে দাম্ভিকতা কৰাৰ অভিযোগ আনিছে জি পি সিঙৰ দম্ভ ভাঙিবলৈ আলফাই বিস্ফোৰণ ঘটোৱাৰ দাবী কৰিছে 15 ডিচেম্বৰত এই বিবৃতি দিছিল আলফা স্বাধীনে ৰাজস্থানৰ নতুন মুখ্যমন্ত্ৰী হিচাপে শপত ললে ভজনলাল শৰ্মাই শুকুৰবাৰে ৰাজস্থানৰ মুখ্যমন্ত্ৰী হিচাপে শপত ললে ভজনলাল শৰ্মাই জয়পুৰৰ এলবাৰ্ট হলত আড়ম্বৰপূৰ্ণ শপত গ্ৰহণ অনুষ্ঠানত ভাগ ললে কেইবাজন শীৰ্ষ পৰ্যায়ৰ নেতাই ভজনলাল শৰ্মাৰ উপ মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিলে দিয়া কুমাৰী আৰু প্ৰেমচন্দ বেৰৱাই ৰাজ্যপাল কালৰাজ মিশ্ৰই পাঠ কৰালে শপত বাক্য শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহকে ধৰি কেইবাগৰাকীও বিজেপি নেতা সংসদ ভৱন কাণ্ডৰ প্ৰভাৱ পৰিছে অসমতো সংসদ ভৱন কাণ্ডৰ পিছতে অসমতো তৎপৰ আৰক্ষী প্ৰশাসন অসম বিধানসভা চৌহদৰ প্ৰৱেশদ্বাৰত কঠোৰ হৈছে তালাচী জনতা ভৱনৰ প্ৰৱেশপথতো সষ্টম হৈছে অধিক নিৰাপত্তাৰক্ষী মহানগৰীৰ হাতীগাঁও থানাৰ পৰা পলাল আছামী হাতত হেণ্ডকাফসহ থানাৰ পৰা পলাল আছামী ঘটনাক কেন্দ্ৰ কৰি হাতীগাঁও থানা তীব্ৰ উত্তেজনা পলাতক আছামীক বিচাৰি অভিযান চলাইছে আৰক্ষীয়ে হোচাগাৰলৈ নিয়াৰ সময়তে আৰক্ষীৰ বিহুফালি পলাল আছামী মৰিগাঁৱত দুৰ্নীতি নিবাৰকৰ অভিযানত আটক কৰিছে এজন কনিষ্ঠ অভিযন্তাক ঠিকাদাৰৰ সৈতে ধনৰ লেনদেনৰ সময়তে আটক কৰিছে আটক কৰা জনস্বাস্থ্য কাৰিকৰী বিভাগৰ কনিষ্ঠ অভিযন্তাজন নৱজ্যোতি তামুলী সোধা পোছা কৰিছে দুৰ্নীতি নিবাৰকে
মৰিগাঁও সুপারমার্কেটৰ সন্মুখৰ পৰা আটক কৰিছে কনিষ্ঠ অভিযন্তা নবজ্যোতি তামুলীক অভিযানৰ সময়ত ধন লৈ পলায়ন কৰে ৰহস্যজনক এগৰাকী মহিলাই আৰক্ষী মহিলাগৰাকী গ্ৰেপ্তাৰ কৰিছে আনহাতে অভিযোগকাৰীয়ে আত্মগোপন কৰাৰ বিবুদ্ধিত পৰিছে এতিয়া দুৰ্নীতি নিবাৰক শাখা মৰিগাঁওত উৎকোচ কাণ্ডত জড়িত মহিলাক অবহেষত গ্ৰেপ্তাৰ কৰিছে গ্ৰেপ্তাৰ অনুপমা দেৱী নামৰ মহিলাগৰাকীক নিশা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে মহিলাগৰাকীক বৃহস্পতিবাৰে গ্ৰেপ্তাৰ কৰিছিল অভিযন্তা নবজ্যোতি তামুলীক অভিযানৰ সময়তে ধন লৈ পলায়ন কৰিছিল মহিলাগৰাকীয়ে গ্ৰেপ্তাৰ কৰা অভিযন্তা নবজ্যোতি তামুলীৰ ঘৰৰ পৰা 2 লাখ টকা উদ্ধাৰ কৰিছে ঠিকাদাৰৰ সৈতে ধনৰ লেনদেনৰ সময়ত অভিযান চলাই দুৰ্নীতি নিবাৰক শাখাই সেই সময়তে কনিষ্ঠ অভিযন্তা নবজ্যোতি তামুলীৰ সৈতে উপস্থিত আছিল অনুপমা দেৱী ডিগবৈত আৰক্ষীৰ বাহনত আক্ৰমণ কৰি পলায়নৰ চেষ্টা দুৰ্বৃত্তৰ পলাতক দুৰ্বৃত্তৰ বাহনলৈ লক্ষ্য কৰি আৰক্ষী গুলীচালনা ৰফিকুল আলী নামৰ এটা দুৰ্বৃত্তক আটক কৰিছে ভি ডি পিৰ তালাচীৰ সময়তে গৰুফটি বাহনৰ পৰা ধন দাবী কৰিছিল 3 জনীয়া দুৰ্বৃত্তৰ দলে বৰমচাৰৰ পৰা ডিগবৈ অভিমুখী এখন গৰুভৰ্তি বাহন ৰখাই চোকা অস্ত্ৰৰে আক্ৰমণ কৰিছিল দুৰ্বৃত্তই এই ঘটনাত আহত হৈছে বাহনখনৰ চালক আৰু হেণ্ডিমেন আৰক্ষী বাহিনীৰ তালাচীৰ সময়তে দুৰ্বৃত্তই আক্ৰমণ কৰে ইফালে গৰুভৰ্তি বাহনখনৰ চালক হেণ্ডিমেনক আক্ৰমণ কৰি পলায়ন কৰে প্ৰায় লক্ষাধিক টকা লুটি নিয়ে কিছু সময়ৰ পিছতে ঘটনাস্থলীত আৰক্ষী পায় পৰৱৰ্তী সময়ত দুৰ্বৃত্তৰ দলটো পুনৰ সেই দিশেৰে অহাত আৰক্ষীয়ে ৰবলৈ নিৰ্দেশ দিয়াত পলায়নৰ চেষ্টা কৰে তিয়কৰ বাম কুকুৰা চোৱা দুৰ্বৃত্তৰ গুলী চালনা শূন্যলৈ লক্ষ্য কৰি গুলী ফুটাই পলায়ন কৰিলে বাইক আৰোহী দুৰ্বৃত্তই ঘটনাস্থলীত উপস্থিত হৈ তদন্ত উচ্চপদস্থ আৰক্ষী বিষয়া ৰঘুপতিৰ সফলতাৰ পিছত এইবাৰ আহি আছে ৰবি শৰ্মাৰ ছবি ৰুদ্ৰ গুৱাহাটীত সংবাদমেল যোগে ঘোষণা ৰবি শৰ্মাৰ শ্যাম প্ৰডাকশ্যনৰ বেনাৰত নিৰ্মাণ কৰিব ছবিখন ছবিখনৰ কাহিনী লিখিছে বিশিষ্ট ছবি পৰিচালক ৰূপক গগৈ ছবিখনৰ পৰিৱেশক আৰু প্ৰযোজক হিচাপে থাকিব ৰাজেশ কুমাৰ বৰ নতুন দিল্লীত ইণ্টেলিজেন্স ব্যুৰ মুৰববী তপন ডেকাৰ সৈতে মুখ্যমন্ত্ৰীৰ বৈঠক অসম ভৱনত আই বিৰ মুৰববীগৰাকীৰ সৈতে নিৰাপত্তাৰ ব্যৱস্থাক লৈ পাতিলে বৈঠক যোৰহাটত আলফা স্বাধীনৰ বোমা বিস্ফোৰণৰ পিছতে তৎপৰ মুখ্যমন্ত্ৰী ৰাজ্যত এতিয়া একাংশ বিজেপি নেতাই মেলিছে চাকৰিৰ বজাৰ চিৰাঙত খোদ বিজেপি নেতাই বিজেপি কাৰ্যকৰ্তাৰ পৰা চাকৰিৰ বাবদ লাখ টকা উৎকোচ হিচাপে বিচৰাৰ অভিযোগ উত্থাপন কৰিছে অবিচি মৰ্চাৰ উপসভাপতি চৰিত্ৰ বৰ্মনে উৎকোচ বিচাৰি কৰা ফোন কল ভাইৰেল হৈছে সংকট ভৱন কাণ্ডৰ তদন্ত ক্ষীপ্ৰ গতিত আগবঢ়াই নিছে দিল্লী আৰক্ষীয়ে 4 অভিযুক্ত 7 দিনৰ বাবে আৰক্ষীৰ জিম্মাত লৈছে সোধা পোছা কৰিছে মনোৰঞ্জন দি সাগৰ শৰ্মা নীলম সিং অমল শিন্দে আৰু আৰক্ষীৰ জিম্মাত আছে এতিয়া 6ষ্ঠজন অভিযুক্ত সংকট ভৱন আক্ৰমণৰ মূল মাষ্টাৰ মাইণ্ডক গ্ৰেপ্তাৰ কৰিলে মাষ্টাৰ মাইণ্ড ললিত ঝাৰ থানাত আত্মসমৰ্পণৰ পিছতে দিল্লী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে সংকট ভৱনৰ ভিতৰত স্মগ বোমেৰে আক্ৰমণ কৰিছিল কলকাতাৰ বৰা বজাৰত ঘৰ গ্ৰেপ্তাৰ হোৱা ললিত মোহন ঝাৰ পূৰ্বে ললিত শিক্ষকতাৰ সৈতে জড়িত আছিল বৰা বজাৰত স্থানীয় ল'ৰা ছোৱালীক টিউচন কৰাইছিল ললিতে ওচৰ চুবুৰীয়াৰ মতে ললিত মোহন ঝাৰ এজন শান্তশিষ্ট লোক কৰ্তব্য পথ থানাত আত্মসমৰ্পণৰ পিছতে দিল্লী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে ললিত মোহন ঝাক জেৰা অব্যাহত ৰাখিছে সদনকাণ্ডৰ ভিডিঅ' বন্ধুৰ সৈতে হোৱাটছএপত শ্বেয়াৰ কৰাৰ অভিযোগ উত্থাপন হৈছে আনহাতে 4 অভিযুক্তৰ বিৰুদ্ধে সন্ত্ৰাসবাদৰ অভিযোগ উত্থাপন হৈছে ইফালে আৰক্ষীৰ সূত্ৰ অনুসৰি ললিতৰ পৰা কোনো মোবাইল ফোনো উদ্ধাৰ হোৱা নাই অনুমান কৰা হৈছে তেওঁ হয়তো ৰাজস্থানত আন অভিযুক্তৰ 4টা ফোন ধ্বংস কৰিছিল লোকসভা ভংগৰ পিছত ললিত কুছামানলৈ গৈছে মালয়েছিয়াত অনুষ্ঠিত আন্তঃৰাষ্ট্ৰীয় সাহিত্য সন্মিলনত ভাগ ললে অসমৰ লেখিকা কবি মেহজবিন হুছেইনে সুকীয়া শৈলীৰে নিজৰ কবিতাৰে আন্তৰ্জাতিক প্ৰেক্ষাপটত খোজ দিবলৈ সক্ষম হোৱা মেহজবিন তেওঁৰ ঘৰ গুৱাহাটীত মেহজবিন হুছেইনৰ ইংৰাজী ভাষাৰ কবিতা পুথি পাঠকৰ মাজত সমাদৃত হৈছে ৰাম মন্দিৰৰ পিছত এইবাৰ কৃষ্ণ জন্মভূমি এইবাৰ জৰীপ চলিব মথুৰা শ্বাহী ঈদগাহত আদালতৰ পৰ্যবেক্ষণত জৰীপ চলিব শ্বাহী ঈদগাহত 3 জনীয়া দল এটাৰ পৰ্যবেক্ষণত হ'ব জৰীপ লাভাত উচ্চ ন্যায়ালয়ে বৃহস্পতিবাৰে দিলে ৰায় এছ আই টিয়ে তলব কৰিছে আৰু 2 জন ৰাজপত্ৰিত বিষয়াক এইবাৰ তলব কৰিছে সৌৰভ ভট্টাচাৰ্য আৰু ৰুমিৰ তিমুংপি 18 ডিচেম্বৰত 2 জনকে হাজিৰ হ'বলৈ দিছে নিৰ্দেশনা তিমুংপি ডেপুটেশ্যনত আছে নিয়াত আৰু এ পি এছ চিৰ মূল পৰীক্ষাত উত্তীৰ্ণ হোৱা নাছিল ৰুমি তিমুংপি হোজাই নীলবাগান মুল্লা গ্ৰামত নিশা সংঘটিত হৈছে পথ দুৰ্ঘটনা 2 বাইক আৰোহীয়ে এখন ৰৈ থকা ডাম্পাৰত খুন্দি হোৱাৰ ফলতে মৃত্যু ঘটে 2 জনৰ মৃত বাইক আৰোহী 2 জন ফাৰ্দিদ হুছেইন আৰু জাইদুল ইছলাম বুলি চিনাক্ত ভুৱা আধাৰ কাৰ্ড প্ৰস্তুত কৰা 2জনক আটক কৰিছে ঢিঙৰ ময়ৰাবাৰীত ভুৱা আধাৰ কাৰ্ড প্ৰস্তুত কৰি থকা অৱস্থাতে আটক কৰিলে অসীম বৰ্মন আৰু পুৰবী নামৰ এগৰাকী মহিলাক গুণাইবৰী গাঁৱৰ ভুৱা আধাৰ কাৰ্ড প্ৰস্তুত কৰিছিল চক্ৰটোৱে চামগুৰি পৌৰসভাৰ এক প্ৰশিক্ষণ সভাত উপস্থিত থাকে মন্ত্ৰী ৰঞ্জিত দাস আমনিস্থিত এছ আই পি আৰ ডিৰ উপস্থিত হৈ কংগ্ৰেছক তোলাধনা দিলে মন্ত্ৰী ৰঞ্জিত দাসে কংগ্ৰেছত লবিকেন্দ্ৰিক ৰাজনীতি চলে যাৰ বাবে কংগ্ৰেছ ত্যাগ কৰি বিজেপিত যোগ দিছিল মুখ্যমন্ত্ৰীয়ে গোসাইগাঁৱৰ ফাইলাকুৰিৰ মাছখেলীত নকআউট ফুটবল প্ৰতিযোগিতাৰ আয়োজন কৰা হৈছে বিশিষ্ট সমাজ সেৱক সঞ্জয় মাৰাণ্ডীৰ সোঁৱৰণত আয়োজন কৰা হৈছে এই খেলখন
আৰু প্ৰতিযোগিতাখনত অসম আৰু পশ্চিমবংগৰ আঠটাকৈ ফুটবল দলে অংশগ্ৰহণ কৰিছে দুদিনৰ অসম মেঘালয় সীমান্তৰ এখন গাঁৱত কৰি আহিছে কফিৰ খেতি বছৰ বছৰ ধৰি গাঁৱৰ জনবসতি প্ৰধান এই তামাজ গাঁওখনত কফিৰ খেতি কৰি আহিছে গাঁওখনৰ 40টা পৰিয়ালে আৰু উচিত মূল্য লাভ কৰা নাই আজিলৈকে কৃষকসকলে কফি বিক্ৰী কৰিবৰ বাবে পোৱাও নাই এখন বজাৰ রঙিয়া ব্যতিক্রমী রূপত রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতাক দেখা গল তরণীর আরিমত্ত মিনি স্টেডিয়ামত সাইকেল চলাত ব্যস্ত সভাপতি ভবেশ কলিতা কিশোরসলের সঙ্গে ধেমালি করে সাইকেল চলাই দেখা গল এই ধরনের ভবেশ কলিতা বাইহাটা চারিআলির কোলখ জলর এজন যুবকে টার্কি ফার্মেরে স্বাবলম্বিতার বাট মুক্তি করেছে বাংলাদেশের পৰা আমদানি করা টার্কি চৰাইৰ পোৱালিৰে খুলিছে ফার্মখন উদ্ধব ডেকা নামৰ যুৱকজনে 50টা টার্কিৰে আৰম্ভ কৰা ফার্মখনত ব্যৱসায়িকভাৱে উৎপাদন কৰিছে টার্কি পোৱালি প্ৰায় 2000 বিঘা মাটিত সৰিয়হৰ খেতি বৰপেটাৰ এটা অনুষ্ঠানৰ কেউটকুছিৰ লুইতপৰিয়া কৃষক বিকাশ উৎপত্তি উৎপাদন কেন্দ্ৰই কৰিছে সৰিয়হৰ খেতি উন্নতমানৰ সৰিয়হ বীজেৰে কৰা সৰিয়হৰ খেতিৰে উপাৰ্জনৰ আশা কৰিছে অনুষ্ঠানটোৰ সদস্যসকলে মৰিগাঁও ভূমি কেলেংকাৰী সন্দেহ তলা ওলমিলে জ্যেষ্ঠ উপ পঞ্চায়কৰ কাৰ্যালয়ৰ কোঠালীত বৃহস্পতিবাৰে জিলা আয়ুক্তই লগাই দিলে তলা কোঠালীটোত সংৰক্ষণ কৰি ৰখা আছে মুঠ 300 পৃষ্ঠাৰ ভলিউম বুক দুৰ্নীতিৰ সন্দেহত তলা লগাই দিলে জিলা আয়ুক্তই মায়ামৰা সমাজৰ 400 বছৰ পুৰণি গীতসমূহ পুনৰ উদ্ধাৰৰ প্ৰচেষ্টা মটক জনগোষ্ঠীৰ সমাজে পুৰণি গীতসমূহ পুনৰ উদ্ধাৰৰ দায়িত্ব দিলে শিল্পী তৰালী শৰ্মাক মধ্যযুগতে সৃষ্টি কৰা মায়ামৰা সমাজৰ আধ্যাত্মিক গীতসমূহৰ বিজ্ঞানসন্মত অধ্যয়ন আৰু সংৰক্ষণৰ বিশেষ প্ৰচেষ্টা লোৱা হৈছে পৰিভ্ৰমী পক্ষীৰ কল কলৰৱত মুখৰিত নুমলীগড়ৰ দেও পাহাৰৰ গাতে লাগি থকা ধনশিৰি নৈৰ পাৰ জাক জাক পৰিভ্ৰমী চৰাইৰ আগমন ঘটিছে ধনশিৰি পাৰলৈ দেও পাহাৰৰ পৰা নামি নামনি অংশলৈ বৈ যোৱা ধনশিৰি পাৰত দেখা গৈছে এটা ব্যতিক্ৰম পৰিৱেশ পৰিভ্ৰমী পক্ষীৰ কল কলৰৱত মুখৰিত হৈ পৰিল কাজিৰঙাৰ আকাশ জলাশয় বিলসমূহত দেখা গৈছে দেখি বিদেখি পৰিভ্ৰমী পক্ষী আৰু যাকে যাকে ধৃতৰাজ পক্ষীয়ে বিচৰণ কৰিছে সি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰীয়া কহৰাৰ হুকুমা বিলত হাজত সমন্বয়ৰ বাণীৰে ছাত্ৰ ছাত্ৰীৰ অভিভাৱকক লৈ সামূহিক উৎসৱ উদযাপন কৰা হ'ল সমগ্ৰ শিক্ষা কামৰূপ জিলাৰ অধীনত অনুষ্ঠিত কৰা হৈছে উৎসৱটি চি ডি বড়োপাৰ এম ই স্কুল প্ৰাংগণত অনুষ্ঠিত এই উৎসৱত 10 বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে উত্তৰ গুৱাহাটীৰ শিলহাকুত এজন ব্যক্তিয়ে দান দিলে এটা নামঘৰ ৰাইজৰ বাবে ব্যয়বহুলভাৱে নিৰ্মাণ কৰা নামঘৰ উৎসৰ্গা কৰিলে শিৱকান্ত বৰুৱাই দাতা শিৱকান্ত বৰুৱাৰ এই উপহাৰক ভকত বৈষ্ণৱে যথেষ্ট শলাগ লৈছে বিশ্ব স্মৃতি দিৱসৰ লগত সংগতি ৰাখি ডিব্ৰুগড় পৰিবহণ বিভাগৰ সজাগতা দিৱস আৰু ডিব্ৰুগড়ৰ পৰা উলিওৱা বাইক ৰেলীৰে ডেৰগাঁৱত উপস্থিত মন্ত্ৰী পৰিমল শুক্লবৈদ্য পথ সুৰক্ষাৰ জনসচেতনতা বৃদ্ধিৰ বাবে মন্ত্ৰীয়ে চলালে সজাগতা কাৰ্যসূচী নুমলীগড় মৰঙীৰ ধলাগুৰি চাহ বাগিচাৰ পথত বন্যহস্তীৰ আক্ৰমণ এজন লোক অথৰপি প্ৰাণৰক্ষা পৰিছে বাইক আৰোহীগৰাকীৰ প্ৰাণৰক্ষা পৰিছে হাতীৰ আক্ৰমণৰ পৰা ৰক্ষা পৰিছে চাহ বাগিচাত কাম কৰি থকা শতাধিক পুৰুষ মহিলা শ্ৰমিকৰ খংকলিৰ বাবে লোকসকলে দেখা পোৱা নাছিল বন্যহস্তীৰ জাক ডিচেম্বৰ মাহৰ আৰম্ভণিৰে পৰা কাজিৰঙা বৃদ্ধি পাইছে বিদেশী পৰ্যটকৰ সংখ্যা অসমৰ জনজীৱনৰ প্ৰতি মহাচন্ন ফ্ৰান্সৰ এগৰাকী পৰ্যটক এতিয়ালৈকে 10 বাৰ আহিছে অসমলৈ মিছেল নামৰ বিদেশী পৰ্যটকগৰাকী প্ৰায় 10 মাহৰ পিছত পুনৰ অসমলৈ আহিছে পৰ্যটকজন ভুৱা আধাৰ কাৰ্ড প্ৰস্তুত কৰা দুজনক আটক কৰিছে ডিঙৰ ময়ৰাবাৰীত ভুৱা আধাৰ কাৰ্ড প্ৰস্তুত কৰি থকা অৱস্থাতে আটক কৰিছে অসীম বৰ্মন আৰু পূৰৱী নামৰ এগৰাকী মহিলাকো গুণাই কৰি গাঁৱত ভুৱা আধাৰ কাৰ্ড প্ৰস্তুত কৰিছিল চক্ৰটোৱে উজনিৰ ঠায়ে ঠায়ে শিলাবৃষ্টি হোৱাৰ পিছত আজি খনকুঁৱলি চানি ধৰিছে শিৱসাগৰ দাঁত কুঁৱলি পৰাৰ লগতে শীতৰ কবলত পৰিছে শিৱসাগৰ শীতৰ প্ৰকোপ বৃদ্ধি পোৱাত ৰাস্তাৰ কাষ দোকান পোহাৰৰ কাষ জুইৰ উম লৈছে বিভিন্নজনে 17 ডিচেম্বৰ তাৰিখে দিহানামৰ বিশ্ব অভিলেখৰ কাৰ্যসূচীত বিলম্ব হৈছে কথা জনাইছে সদৌ অসম শংকৰ মাধৱ সাংস্কৃতিক দিহানাম কমিটীয়ে কিছু বিত্তীয় অসুবিধাৰ বাবে সাময়িকভাৱে স্থগিত ৰাখিছে অনুষ্ঠানৰ কাৰ্যসূচী সোণাৰীৰ অসম নাগালেণ্ড সীমান্তত ক্ষতি লক্ষতত সীমান্তৰ নামতোলাস্থিত অসম নাগালেণ্ড সংযোগী দলঙৰ পৰা নদীত পৰিলগৈ এখন বাহন দুয়োখন ৰাজ্যৰ যাতায়াতৰ অন্যতম দলংখন ভাঙি পৰা ব্যাহত হৈছে যাতায়ত ৰঙিয়া শিক্ষক প্ৰশিক্ষণ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ দ্বাৰা বাটৰ নাট হল প্ৰদৰ্শিত ড্ৰাগছৰ বিৰুদ্ধে সচেতনতা সৃষ্টিৰ উদ্দেশ্যৰে বাটৰ নাট প্ৰদৰ্শন কৰিলে ছাত্ৰ ছাত্ৰীসকলে ৰঙিয়া শিক্ষক প্ৰশিক্ষণ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ পদক্ষেপক প্ৰশংসা কৰিছে স্থানীয় লোকে ঢেকিয়াজুলিৰ চিৰাজুলি খেলপথাৰৰ আন্তঃগাঁথনি উন্নয়নৰ নামত দুৰ্নীতি হৈছে সামান্য কাম কৰিয়ে সমগ্ৰ ধন ঠিকাদাৰে উদৰস্থ কৰাৰ অভিযোগ উঠিছে চিৰাজুলি হাইস্কুলৰ খেলপথাৰৰ আন্তঃগাঁথনি উন্নয়নৰ বাবদ দিয়া হৈছে 20 লাখ টকা চৰকাৰক তদন্তৰ দাবী দল সংগঠনৰ
গোয়ালপাড়ার দাড়িদুড়ি সুতকি অঞ্চলত করা সরিয়হর খেতিয়ে দৃষ্টি আকর্ষণ করেছে সকলরে। হালধিয়া হয়ে পড়া সরিয়হতলীর দৃশ্যত আহ্লাদিত করেছে সকলকে। সুতকি অঞ্চলত প্রায় 100 বিঘা মাটিত করেছে সরিয়হর খেতি। নান্দনিক পরিবেশে বিরাজ করেছে সরিয়হতলী। বিশ্বনাথর ফলফলিত শ্রমিক হিসাবে নিয়োগ করা কিশোরের মৃত্যুক লো তীব্র প্রতিক্রিয়া। কুদ্দুস আলী নামের ঠিকাদারজনে নিয়োগ করেছিল এটি কিশোরক। রদ কটা মেশিনের বিদ্যুৎস্পৃষ্ট হয়ে মৃত্যু ঘটিছিল কিশোরটির। কাকরজনা সংরক্ষিত বনাঞ্চল অব্যাহত আছে বন ধ্বংসযজ্ঞ। চোরাং কাঠ ব্যবসায়ী বনাঞ্চলখনের মূল্যবান গছ গছনিব কাটি তহিলাম করেছে। বহু সংখ্যক গছ গছনি কাটি কুন্দাসমূহ জঙ্গলের ভিতরে পেলাই থাকে। নিশার ভাগত সুযোগ বুঝি কাঠপুর সরবরাহ করে দুষ্টচক্রয়। বিশ্ব ঐতিহ্য মানসরাষ্ট্রীয় উদ্যানত দৃষ্টিনন্দন পরিবেশ। বাঁহবাড়ী রেঞ্জত পর্যটকের বাহনের সম্মুখ দুটাকৈ গড়ের বিস্ফোরণের দৃশ্য আপ্লুত করেছে পর্যটকসকল। সম্প্রতি মানসত বৃদ্ধিও পাইছে দেশি বিদেশি পর্যটকের সংখ্যা। বিটিআর সরকারের তৃতীয় বর্ষপূর্তি উদযাপন করা বিটিসি সচিবালয় প্রাঙ্গণত কার্যসূচীর আরম্ভণিতে পুয়া বডফার প্রতিমূর্তি শ্রদ্ধাঞ্জলি জ্ঞাপন করলে বিটিআর প্রধান প্রমোদ বড়োয়ে। অনুষ্ঠানের সংগতি রাখি চারিখনক এসি বাসর ফ্ল্যাগ অফও করলে। টামারহাটর পাগলাহাট আরক্ষী অভিযানত 5 জনক লোকক আটক করেছে। এখন বাহনের পর আপত্তিজনক মাংস উদ্ধার করার বাহন কেখন জব্দ করেছে আরক্ষী। পশ্চিমবঙ্গের পর ধুবুরী অভিমুখে আহি আছিল এখন বলেরো পিক আপ ভ্যান আর হুন্ডা ইয়ন কারি। হোজাইর অন্যতম পর্যটনস্থলী আকাশী গঙ্গাত বরহমপুর সমষ্টির বিধায়ক জিতু গোস্বামী পর্যটনস্থলীখনের অভাব অভিযোগের বুঝ ললে বিধায়কজনে লিখিত আকারে প্রতিবেদন প্রস্তুত করবলে নির্দেশনা দিয়েছে। চক্র বিষয়ক পর্যটনস্থলী উন্নয়নের প্রতিশ্রুতি প্রদান করেছে। দেওবারের চারিদিনিয়াকৈ রহাত অনুষ্ঠিত হয়েছে খেল মহারণের সামরণী অনুষ্ঠান। আর রহা সমষ্টি ভিত্তিক অনুষ্ঠিত হওয়া এই খেল সামরণী অনুষ্ঠান পরে শুকুরবারে রহা ক্রীড়া সংস্থার খেলপথারত অনুষ্ঠিত খেলত ভাগ ললে 31টা পঞ্চায়েতের খেলুয়ে। বকোর রাজাপাড়া পুয়া সংঘটিত হয়েছে পথ দুর্ঘটনা। নিয়ন্ত্রণ হেরুয়া পথের দাঁতিত বাগরি পড়িল ব্যাগেনার বাহন। দুর্ঘটনাত সৌভাগ্যক্রমে রক্ষা পড়েছে চালকজন। গুয়াহাটির গোয়ালপাড়া অভিমুখে আছিল বাহনখন। খুমটাইত উপজেলা সদর স্থাপনক সৃষ্টি হয়েছে তীব্র উড়িয়া উড়ি। খুমটাইত উপজেলার সদর স্থাপনের দাবিত স্থানীয় জনতার প্রতিবাদ। চীনাতলি আর মরঙ্গীত সদর স্থাপন করবলে দাবি জানায় আসছিল। এইবার উপজেলার সদর খুমটাইত স্থাপনের দাবি। মার্গেটের এখন ব্যক্তিগত চিকিৎসালয়ত অঘটন। রন্টিক্স নামের ব্যক্তিগত চিকিৎসালয়খনত এগারী প্রসূতির মৃত্যুক লো তীব্র প্রতিক্রিয়া। চিকিৎসকের গাফিলতির মিতালী ফুকন বরগোহাঁই নামের প্রসূতিগীর মৃত্যুর অভিযোগ। রমিয়া বিধানসভা সমষ্টিত অন্ত পড়িল সংকল্প যাত্রার অন্তিম দিনের কার্যসূচীত রমিয়ার বিধায়ক তথা রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতায় অংশগ্রহণ করে। অন্তিম দিনটির কার্যসূচীত 5 নম্বর ডিবু ডুবক পঞ্চায়েতের এখন রাজহুয়া সভারও আয়োজন করে। ডিমরিয়ার টোপাতলীত চুটিছবির মহুরত করলে কেকে খ্যাত অভিনেতা সিদ্ধার্থ শর্মায়। অঙ্কুরী শীর্ষক চুটিছবিখনের মহুরত শুকুরবারে টোপাতলীত অনুষ্ঠিত হয়ে যায়। কলিয়াবৰত বর্ণিল কার্যসূচীরে অনুষ্ঠিত হয়েছে সাংস্কৃতিক মহাসংগ্রাম। কুঁৱৰী টোলৰ মুক্তি যুঁজাৰু স্মৃতি ভবন প্রেক্ষাগৃহত অনুষ্ঠিত হয় সাংস্কৃতিক মহাসংগ্রাম প্রতিযোগিতাখন। আর এই প্রতিযোগিতাখন আনুষ্ঠানিকভাবে উদ্বোধন করে স্বাস্থ্যমন্ত্রী কেশব মহন্তই। জামুগুৰিহাটৰ উত্তরাঞ্চলত কল খেতিৰে স্বনির্ভরশীলতার নিদর্শন। বর্ষিয়ান কৃষক মিত্রধৰ মিলিয়ে বিভিন্ন জাতের কল খেতিৰে কৰিছে উপার্জনের বাট মুকলি। 4 বিঘা মাটি জাহাজী মালভোগ চেনি চম্পা আদিকে ধরে বিভিন্ন প্রজাতির কলর খেতি করে উপার্জনের বাট মুকলি করেছে। কাজিরঙাত আরক্ষী সঞ্চালক প্রধান জি পি সিং সম্পূর্ণ ব্যক্তিগত ভ্রমণসূচীরে পরিয়ালসহ কাজিরঙাত উপস্থিত হয়। কাজিরঙা রাষ্ট্রীয় উদ্যানের কহরা বনাঞ্চল ভ্রমণ করলে বিজেপিয়ে। আর ইয়ার সঙ্গে বিদায় লো। নমস্কার।